এজন বিধায়ক হিসেবে ঘটনাটো পোহরলৈ অহাৰ লগে লগে অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ লগত ফোন যোগেদি বাৰ্তালাপ কৰিছিলোঁ। মাননীয় মুখ্যমন্ত্ৰীগৰাকীক দুখ প্ৰকাশ কৰাৰ লগতে মন্ত্ৰী ৰণেশ প্ৰভু ডাঙৰীয়া যাব আৰু গোটেই ঘটনাটোৰ বিষয়ে নিজেও মন্ত্ৰী ডাঙৰীয়াৰ লগত থাকি পেলাই মন্ত্ৰী পেগু ডাঙৰীয়াৰ লগত অনিমেষ ঘৰলৈ যাব লাগে। জিলা উপায়ুক্ত লগতে মানে আৰক্ষী অধীক্ষক সকলো লগত কথা পাতি সকলোৱে যেন দুখী কায়ক্ত হয় এই ইয়াৰ সুনিশ্চিত কৰিব লাগে। যে আমাৰ ৰণেশ পেগু ডাঙৰীয়া শংকৰদেৱ চেমিনেট পঢ়া হয়তো আগৰ পৰা আছোঁ, যিসকল নেতৃত্ব লোৱা লোকসকলৰ লগত চিনাকি, মোৰ জগন্নাথ বৰুৱা মহাবিদ্যালয়ত পঢ়া, সেইকাৰণে মোৰো আছোঁ বহুত লোৱাৰ চিনাকি আছে, হয়তো প্ৰাক্তন আছোঁ আছে, তেওঁলোকৰ লগত কথা পাতি হ'লোঁ। যিসকল নৰ্বিকাক এই ঘটনাটো কৰিছে কোনো যেন হাৰি যাব নোৱাৰে, যিমান চ'ৰ্চ আছে বিভিন্নজনৰ লগত কথা পাতি পেলাই পুলিচক সহায় কৰিব লাগে। আৰু আমি যিমান পাৰিছোঁ আমাৰ বন্ধু বৰিগাঁও অঞ্চলৰ তেওঁলোকৰ লগতো আমি যোগাযোগ কৰি আছোঁ যে এজনো হাৰি যাব নোৱাৰে, সকলো ঘৰত যাব লাগে আৰু গৈ পেলাই আহ্বান জনাব লাগে। এতিয়াও চান্দা কৰিবলৈ সময় আছে, হয়তো পুলিচে যদি পিছত আকৌ কিবা বেলেগ একশ্যন লয় তেতিয়া কিন্তু কথা বেলেগ ধৰণৰ হ'বগৈ এটা পৰিৱেশ, এই কথাবোৰ কোৱা হৈছে। সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ইতিমধ্যে জি পি সিং ডাঙৰীয়াক গোটেই ঘটনাটো তদন্ত কৰিবলৈ দিছে, আপোনালোকে ইতিমধ্যে অৱগত হৈছে। ফাষ্ট ট্ৰেকৰ কথাটো ইতিমধ্যে উল্লেখ হৈছে, যিটো ৰাইজৰ দাবী, সৌদ অসম ছাত্ৰতন্ত্ৰৰ দাবী এতিয়া উত্থাপিত হৈছে। ইয়াৰ লগতে 15 দিনৰ ভিতৰত চাৰ্জশ্বীট দিয়া কথা, এই প্ৰসংগবোৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে গুৰুত্ব সহকাৰে লৈছে। মই 2006 চনৰ পৰা বিধায়ক হৈ পৰা যিটো মোৰ ৰাজনীতি জীৱনত অসমৰ কেইটা ঠাইত মব লিঞ্চিং অৰ্থাৎ জনপ্ৰহাৰৰ এনেকৈ ঘটনা, নীল অভিজিত ঘটনাই হওক, ইয়াৰ লগতে আৰু কেইটা ঠাইত নামটিৰ দিন দুপৰতে বজাৰত এজন যুৱকক হত্যা কৰাই হওক, এনেকৈ বহু ঘটনা মই দেখিছিলোঁ। আৰু দেখি পেলাই এইটোৱে মই মানে অনুভৱ কৰিছোঁ, যদি চৰকাৰে কঠোৰ নহয় আৰু সজাগত সভাৰ যোগেদি প্ৰত্যেক জনগণক যদি বিভিন্ন পন্থা আছে সেই পন্থাৰ যোগেদি সজাগতা নকৰে, কিন্তু আমাৰ বহুত ভৱিষ্যত দিনত এনে ঘটনা হোৱা সম্ভাৱনা আছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।